নমস্কাৰ, ইকো আনবক্স চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই কৃষ্ণাশী দাস, আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ আৰু বহুত ভাল খবৰ। অসম আৰক্ষী 9,161টা কনষ্টেবল পদৰ যি ৰিটেন এক্সাম হৈ গ'ল, তাৰ ফলাফল অহাকালিলৈ ঘোষণা কৰা হ'ব আৰু অহাকালি ফাইনেল ৰিজাল্ট ঘোষণা কৰিব। যিহেতু ইয়াৰ ফিজিকেল, মেডিকেল আৰু ৰিটেন গোটেইখিনি হৈ গ'ল আৰু ইয়াৰ এপইণ্টমেণ্ট লেটাৰ 14 মে'ত দিয়া হ'ব। আৰু শনিবাৰে গুৱাহাটীত কেন্দ্ৰীয়ভাৱে আয়োজিত নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত এই নিযুক্তি প্ৰদান কৰা হ'ব। আৰু আপোনালোকে অহাকালি ইয়াৰ এটা ৱেবছাইট দি দিছে, slprbassam.in। এই ৱেবছাইটটোত ইয়াৰ ফলাফল বিলাক চাবলৈ পাৰিব। চ' আজি এইটোৱে আছিলে ইম্পৰ্টেণ্ট নিউজ। ইয়াত দি দিছে আসাম পুলিচ ৰিজাল্ট 11/5/2002 আৰু নটিছখন ইয়াত ক্লিক কৰিলে পোৱা যাব। আৰু ভিজিট যদি কৰোঁ অফিচিয়েল ৱেবছাইট, এইটো অফিচিয়েল ৱেবছাইটত সকলোৱে ৰিজাল্টবিলাক চাব পাৰিব। চ' এইটো এটা বহুত গুৰুত্বপূৰ্ণ খবৰ, মই আপোনালোকক জনালোঁ। ভিডিঅ'টো যদি চাই ভাল পায় তেনেহ'লে প্লিজ মোৰ ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো যদি আজি নতুনকৈ চাইছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ ফৰ ৱাটচিং মাই